Namaskar. Yes, City 18 studio mark Kripanchal Prasmukhi. Pratham to cover Phillobari. Hikoitri opomanok loi Phillobari ekhon bikhal rajowa hoba onusthito hol thike. Kintu kono dhoronor grohonjoggo mimangkhat uponito hobo noarile hobat uposthit shikshok shikshayitri tatha shikkharthi tatha doliyo neta. Prokhonor loko uposthit thoka hobakhonot shikshayitri goraki shikkharthie athu loboloi baddho korwa ghotonato sandarbho srishti hoy tibro bagbitonto. News 18 এই ভয়ংকর কাণ্ড পুহৰলৈ অনাৰ পিছতে আজি অনুষ্ঠিত কৰা হৈছিল এই ৰাজহুৱা সভাখন কিন্তু সভাখনত শিক্ষয়িত্ৰী গৰাকীক অপমান কৰাৰ ঘটনাৰ পৰিৱৰ্তে সভাৰ সভাপতি কোন হ'ব তাক লৈহে কিছু সময় ধৰি সৃষ্টি হয় এক বিশৃংখল পৰিস্থিতি সভাখনত বিদ্যালয়খনে লোৱা মাছুল সন্দৰ্ভত আলোচনা হয় প্ৰায় 3 ঘণ্টা ধৰি চলা এই সভাত দুই পক্ষই বুজাবুজিলৈ আহে যদি দুখী ছাত্র নেতা সন্দৰ্ভত গ্ৰহণ কৰে নমনীয় স্থিতি যেটো কথা একাংশ লোকৰ মনত সৃষ্টি কৰিছে তীব্র অসন্তুষ্টি নিশ্চিত ৰূপতে খবৰটোৱে এতিয়া সোশ্যাল মিডিয়া উৰফে সংবাদ মাধ্যমতো যথেষ্ট খলকনি তুলিছে শিক্ষয়িত্ৰী এগৰাকী আঠু লৈছিল ছাত্ৰ-ছাত্ৰীৰ ওচৰত সেই ঘটনাক লৈহে দিয়া হৈছিল এই সভাখন কিন্তু সভাখনত নমনীয় স্থিতি গ্ৰহণ কৰিলে অভার লোকসকলে বা কর্তৃপক্ষ শিক্ষয়িত্ৰী অপমানক লৈ ফিলোবাৰীত এখন ৰাজহুৱা বিখাল সভা আয়োজন কৰা হল ঠিকে কিন্তু কোনো ধৰণৰ গ্ৰহণযোগ্য মীমাংসাত উপনীত হ'ব নোৱাৰিলে সভাত উপস্থিত থকা শিক্ষক শিক্ষার্থী তথা দলীয় নেতাসকলে প্ৰশাসনৰ লোক উপস্থিত আছিল সভাখনত শিক্ষার্থী শিক্ষার্থীৰ সন্মুখত শিক্ষয়িত্ৰী গৰাকী আঠু লবলৈ বাধ্য কৰা এই ঘটনাটো সন্দৰ্ভত তীব্র বাকবিতণ্ডাৰ সৃষ্টি হৈছিল যেটো নিউজ 18 আহি আনিছিল পোহৰলৈ আৰু তাৰ পিছতে অনুষ্ঠিত হৈছিল ৰাজহুৱা সভাখন কিন্তু সভাখনত শিক্ষয়িত্ৰী গৰাকীক অপমান কৰাৰ ঘটনাৰ পৰিৱৰ্তে সভাৰ সভাপতি কোন হ'ব তাক লৈহে কিছু সময় ধৰি সৃষ্টি হয় এক বিশৃংখল পৰিস্থিতি সভাখনত বিদ্যালয়খনে লোৱা মাছুল সন্দৰ্ভতো আলোচনা হয় প্ৰায় 3 ঘণ্টা ধৰি চলা এই সভাত দুয়োপক্ষই বুজাবুজিলৈ ঠিকে আহে কিন্তু দুখী ছাত্ৰ নেতা সন্দৰ্ভত গ্ৰহণ কৰে নমনীয় স্থিতি যিটো কথাই একাংশ লোকৰ মনত এতিয়া সৃষ্টি কৰিছে তীব্ৰ অসন্তুষ্টি মূল বিষয়বস্তুটোৱে হ'ল আচলতে সভাপতি আসনখনক লৈ সভাপতি আসনখনক লৈ মূল কথাটো হৈছে যে ৰাইজে বিচাৰিছিলে যে ৰাইজৰ মাজ যিহেতু ৰাজহুৱা সভা সেইবাবে ৰাইজৰ মাজৰ পৰা কোনোবা এগৰাকী সভাপতি হওক আৰু তাৰ বাবে ফিলোবাৰী হাইস্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষক জ্যেষ্ঠ ব্যক্তি দূৰ্ণচাৰিঙা ফুকন ছাৰৰ নামটো ৰাইজৰ ফালৰ পৰা প্ৰস্তাৱ কৰিছিলে কিন্তু ফিলোবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ গভৰ্ণিং বডি আছিলে এতিয়া নতুনকৈ যে আমাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল হ'ল তাৰ গভৰ্ণিং বডি এতিয়ালৈকে গঠন হোৱাই নাই কিন্তু ফিলোবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ গভৰ্ণিং বডিৰ যিগৰাকী প্ৰেচিডেণ্ট সভাপতি তেখেতে তাৰমানে আজি সভাখন সভাপতিত্ব কৰিমেই বুলি তেখেতে আকুৰ গোচকে ধৰিছে আৰু ৰাইজে প্ৰস্তাৱ কৰা মতেও তেওঁ মানি নলয় আৰু যেতিয়া দূৰ্ণচাৰিঙা ফুকন ছাৰক ৰাইজে সভাপতি পাতিব বিচাৰিলে তেতিয়া তেখেতে মানে মঞ্চ এৰি পিনে তেওঁ গুচি গৈছে তাৰপৰা যি কি নহওক ৰাইজে অৱশেষত তেখেতক তেখেতে যেতিয়া আকুৰ গোচকে লাগিলে ৰাইজে মানি ল'লে ঠিক আছে আপুনিয়ে কৰক আমি সকলোৱে সুমীমাংসা বিচাৰিছোঁ কিন্তু সভাপতি হৈয়ে এনেকুৱা ধৰণৰ কিছুমান তেওঁ ৰুলিং দিলে যিখিনি ৰুলিঙক লৈ পিনে ৰাইজ আকৌ বিতুষ্ট হৈ পৰিছিলে আমি বিচাৰোঁ এটা সুমীমাংসাহে হ'ব লাগে Thank you.